মঙলবাৰৰ পৰা কোনো সন্ধান নাই প্ৰাক্তন সাংসদ বিশ্বজিৎ দৈমাৰীৰ পুত্ৰ অমিতৰাজ দৈমাৰীৰ। কোকৰাঝাৰৰ চান্দামাৰীৰ ৰিয়েলিটি পাব্লিক স্কুলৰ দশম শ্ৰেণীৰ ছাত্ৰ অমিতৰাজ মঙলবাৰে বিয়লিৰ পৰা নিৰ্দিষ্ট হৈ আছে। অমিতৰাজ বিদ্যালয়ৰ দেৱাল পাৰ হৈ তেওঁ পলায়ন কৰিছিল বুলি জানিব পৰা গৈছে আৰু এই কথা প্ৰকাশ কৰিছে পিতৃ প্ৰাক্তন সাংসদ বিশ্বজিৎ দৈমাৰীয়ে। হয়, এতিয়ালৈকে মানে একো সংসূত্ৰ পোৱা নাই। তাৰপিছত এটা কথা মানে প্ৰায় মানে কনফাৰ্ম হোৱাৰ নিচিনা, তেওঁৰ লগৰীয়া দুইজনে তেওঁক ৱাল পাৰ কৰাই দিছে, তেওঁলোকে ছাপৰ্ট কৰিছে বুলি কৈছে। আৰু তেওঁলোকৰ আগত বোলে মানে কৈছিলে যে মই মানে ঘৰত যাম আৰু আণ্টি এটা আছে, তাৰ পৰা মানে পইচা লৈ গুৱাহাটী যাম আৰু গুৱাহাটীৰ পিছত দিল্লী যাম, তেনেকুৱা কৈছে বুলি মানে কি কয় মোক পুলিচে জনালে। এতিয়া মই তাত যোৱাই নাই যিহেতু ৰাতিপুৱা, মই ৰাতিৰহে আহি পালোঁ। গতিকে সেই হিচাপে মানে মই ভাবোঁ সি মানে ক'ৰবাত সি গৈ পেলাই কাৰোবাৰ লগত মানে থাকিবও পাৰে, আৰু কালি চবে যিহেতু ৰাতিৰহে গম পালে কথাটো। বাকী তেওঁ মানে ৰাতিপুৱা মোৰ লগত কথা পাতিছিলে আৰু হয়তো তেওঁ কিবা বাহিৰত থাকি পঢ়া শুনা কৰাৰ কথা কৈছিলে। এজন টিউটৰ আছে আমাৰ, খুব মানে ক্লজ মানুহ, ক্লজ, তেওঁ মোক এনে কৈছিলে কি প্ৰিন্সিপালে কৈছে, এডভাইচ দিছে যে মেট্ৰিকটো ওচৰ হ'ল, গতিকে তুমি সেইটো টিচাৰৰ লগত থাকি পালে পঢ়া শুনা কৰিবা, গতিকে মোক সেইটো কথা কৈছিলে। তেতিয়া মই তাক মানে কৈছিলোঁ কি মানে সেই মানুহজন দিনত নাথাকে, অলৰেডি কথা পাতিছিলোঁ মই আগত, গতিকে দিনত ঘৰত কোনো নাথাকে, সেইটো কাৰণে ৰাতি হ'লেহে তেওঁ সময় আছে। সেইকাৰণে ৰাতিটো সম্ভৱ নহয়, 9:00-12:00 কোকৰাঝাৰত কোনে তাক আনা নিয়া কৰিব, গতিকে সেইবুলি তুমিও জানা সেইদিনাই কৈছোঁ বুলি মই তাক ক'লোঁ যে সেইটো নহয়, গতিকে তই তাতে থাকা। তেতিয়াই ক'লে নহয় মই প্ৰিন্সিপালে মোক কৈ আছে, মই প্ৰিন্সিপাল ছাৰক মই বুজাই দিম, তই চিন্তা নকৰিবি। তেতিয়া মাত্ৰ এটা কথা কৈছিলে, এ দে হ'ব দে, মানে প্ৰিন্সিপাল ছাৰক নক'বি আৰু এই কথা, তেনেকুৱা ধৰণৰ সি মোক ক'লে। গতিকে তাৰপিছত নৰ্মেল একো নাই, আৰু যাৰ ফোনেদি কৰিছে কাজিন ছিষ্টাৰ তাতে মানে স্কুলখনত কাম কৰে। ইয়াৰ পিছত মই ৰাতি গম পোৱাৰ পিছত মই তাক সুধিছিলোঁ তেওঁৰ মুডটো কি আছিলে, তেওঁ কৈছে যে মুডটো একদম নৰ্মেল। তাৰপিছত প্ৰিন্সিপালৰ লগত মই কথা পাতিছিলোঁ, তেতিয়া প্ৰিন্সিপালে ক'লে যে মানে তেওঁতো মোক কৈছেহে যে সেই টিউচন মানে যিজনে পঢ়ুৱাই সেইটো একচুৱেলি আমাৰ কি কয় খুব ক্ল'জ হয় এনে হেলিনা আৰু ভাস্কৰ বুলি কয়, তেওঁলোকে দুইজন হাজবেণ্ড এণ্ড ৱাইফ, তেওঁলোকে ষ্টুডেণ্টছ ৰাখি পালে আগত মানে টিউচন কৰিছিলে, কিন্তু লকডাউনৰ পিছত এতিয়া ষ্টুডেণ্টছ নাই। গতিকে সি প্ৰিন্সিপালক মানে তেতিয়া প্ৰিন্সিপালে কোৱা মতে সি মোকহে কৈছে যে মই তাত থাকি পেলাই অহা যোৱা কৰিম স্কুলত, গতিকে তেনেকুৱা হ'ব না নাই আৰু মোক এলাও কৰিলে ভাল। তো মই কৈছোঁ যে তোমাৰ মা দেউতাৰ লগত কথা পাতিলেহে সেইটো হ'ব, মই তোমাক পাৰ্মিশ্যন দিব নোৱাৰোঁ, সেইটো মোৰ লগত কিয় পাতিছে, গতিকে তোমাৰ মা দেউতাৰ লগত মানে সেইটো মই কথা পাতিম, যদি তেনেকুৱা কিবা আছে তুমিও পাতা। তো সেইখিনিহে মোক ক'লোঁ। তাৰপিছত নৰ্মেলি সি আকৌ ক্লাছত গৈছে, ক্লাছত আছে সবৰ লগত, তেনেকুৱা মুড কোনেও মানে দেখা নাই একো। তাৰপিছত লাঞ্চ খাবলৈ গ'ল 12:30, গতিকে 12:30 পিছত মানে এটা না কিবা আকৌ তেওঁলোকৰ এটা না দুটা ছাবজেক্ট আছে, তেতিয়া মানে সেই ক্লাছত নাই বুলি তেওঁৰ লগৰীবিলাকে কৈছে, মানে শেষৰ ক্লাছত মানে নাই। তাৰপিছত গোটেই দিনটো কনফিউশ্যন হৈ গ'ল, ৱালটো চব চাই পেলাই আমাৰ পুলিচেও ক'লে যে এই ৱাল কোনো নৰ্মেল মানুহে পাৰ হ'ব নোৱাৰে। তাৰপিছত চি চি কেমেৰাত গেটটো চোৱা হৈ গ'ল, চি চি কেমেৰাত ক'তো তেওঁক দেখা পোৱা নগ'ল। সেইকাৰণে বিচাৰ খচাৰটো হোষ্টেল কেম্পাছৰ ভিতৰতে অলপ মানে হৈ থাকিলে। তাৰপিছত লগৰীয়া তগৰীয়া যিমান যি আছে চবকে বিচাৰ কৰা হ'ল, চবৰ পৰা খবৰটো পোৱা নাই, গতিকে এতিয়ালৈকে পোৱা নাই খবৰটো। ষ্টেচনত আহিছোঁ, ষ্টেচনত এটা কৈছে কি ৰাতি 11:00 কোনোবা তেনেকুৱা ধৰণৰ মানে ল'ৰা আহি পালে সুধিছিলে যে গুৱাহাটী যোৱা ট্ৰেইন কেতিয়া আহিব, কিন্তু সেইফালে চি চি কেমেৰাটো ফাংচনেল নহয়, সেইটো কাৰণে চি চি কেমেৰা দেখা নাই, ফটো দেখুৱাওঁতে তেনেকুৱা যেন লাগিছে সেইটো কৈছে আৰু, মানে অলপ মানে তেনেকুৱা যেনে লাগিছে। তো এইখিনিয়ে ইয়াত ষ্টেচনৰ মানে ইনফৰ্মেশ্যন। আৰটিবি ষ্টেচনতো আহিছিলোঁ আৰু কিন্তু এনেতো মানে গোটেই তদন্ত কৰি আছে, চবকে জনোৱা হৈছে। এতিয়া লগৰীয়াবিলাক যিমান আছে নাই, কোনোবা যদি নজনাকৈ আছে কাৰোবাৰ ঘৰত, ছাপ'জ হয়তো টিভিও দেখা নাই, একো দেখা নাই, তেনেকুৱা হ'লে মানে ৰাখিব পাৰে মানে ছাপ'জ। আদাৰৱাইজ মই ভাবোঁ কোনো গাৰ্জেনে মানে তাক আৰু এতিয়া মানে ঘৰত থাকিবলৈ নিদিয়ে বা আমাক খবৰ পঠালে হয় এতিয়ালৈকে, গতিকে ক'ত কি হিচাপে আছে
কিন্তু মই নাভাবো যে মানে যেনেকৈ সাপোজ মানুহে সাসপেক্ট কৰিছে যে কিডনেপ হৈছে, মানে তাৰ নেচাৰটো চাই ফালে আৰু মোৰ যিখিনি মানে ব্যক্তিগত জীৱন সেইটো সবটো চাই ফালে মানে মই ভাবোঁ আজি দিনটোত এইটো নহয়। মানে তেওঁ হয়তো মনত কিবা এটা হৈছে, হোষ্টেলত কিবা এটা চলিছে, আদাৰৱাইজ তেওঁৰ মনত কিবা এটা নিজে আহিছে। যদি সেই ল'ৰাবিলাক কোৱাটো সঁচা যে তেওঁলোকে ৱালটো মানে তাক তুলি ফালে মানে পাৰ কৰাত সহায় কৰিছে, সেয়া যদি সঁচা তেতিয়া মই ভাবোঁ তেওঁ মনত কিবা এটা বেজাৰ পাই গৈছে আৰু হয়তো ঘৰত আহিলে গালি দিব বুলি হয়তো ঘৰলৈ অহা নাই। গতিকে এইটো আশা ৰাখিয়ে আছোঁ এতিয়ালৈকে। আপুনি নিজে বিচাৰি আছে এতিয়া? মই নিজে মানে উপায়টো নাই। ছাত্ৰজনক উদ্ধাৰৰ বাবে আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে, কিন্তু বৰ্তমানলৈ কোনো সন্ধান লাভ কৰা নাই আৰক্ষী তথা পৰিয়ালৰ লোকে। তেওঁ মানে তেওঁ ইয়াত নাথাকিব, গুচি যাব ক'লৈ পৰা। তাৰপিছত আকৌ চাৰিটা বাৰটা সেইটো প্ৰিন্সিপাল ছাৰক এপ্ৰ'চ কৰিছিলে আৰু দুজন ল'ৰাটোকো তেওঁ ক্লাছমেটক কৈছিলে। প্ৰথমে এজনক 100 টকা বিচাৰিছিলে আৰু এজনৰ পৰা 10 টকা বিচাৰিছিলে। তাৰপিছত মানে গুৱাহাটী যাম বুলি কৈছিলে আৰু তাৰপিছত সেইমতে তাৰপিছত 12:50 ল'ৰাটো এবচেণ্ট হৈছে আৰু যি দুটা ল'ৰাটো সহায় কৰি দিছে ইয়াৰ পৰা সেই যোৱাৰ কাৰণে সেই দুটাৰো মই পাইছোঁ। সিহঁতে ইয়াতে স্বীকাৰ কৰিছে, হয় ইয়াৰ পৰা যাব বিচাৰিছিলে, ৱালটো পাৰ হৈ গৈছে, সেইখিনি কথা। তদন্ত চলিছে। নাই এইটো মানে এনেই জনামতে সিহঁতে মানে প্ৰিন্সিপাল চাহাব আৰু তেওঁলোকৰ ক্লাছমেটৰ পৰা জনামতে মানে ল'ৰাটো অলপ মানে এবচেণ্ট মাইণ্ডৰ মানে আৰু অলপ মানে এটেনটিভ নহয় আৰু এনেকৈ বুলি কৈছে আৰু নিজে মন চন মাৰি থাকে। আগতো মানে কৈছিলে মই ইয়াত নাথাকোঁ, প্ৰিন্সিপালে এপ্ৰ'চ কৰিছিলে আগতো মই বাহিৰৰ পৰা ক্লাছ কৰিম, মই ইয়াত নাথাকোঁ, তেনেকৈ বুলি কৈছিলে প্ৰিন্সিপালে। সেইটো কৈছিলে নিজে হয়। সি যেতিয়া মোৰ লগত কথা পাতিছিল ৰাতিপুৱা তেতিয়া সি মোক কৈছিল যে ফিজিকেলি সি অলপ উইক, তাৰ মেডিকেল ৰিপৰ্টটো দেখাইছিল। কিন্তু এইটো লাষ্টে যেতিয়া সি উইক হ'ল এইটো সময়ত আমি দেউতাক মানে বিশ্বজিৎ ছাৰক নিজে মই ফোন কৰি জনাইছিলোঁ যে ল'ৰাটো উইক আছে, অলপ চেক আপ কৰিব লাগে। এইমতে মানে ছাৰে লাষ্ট উইকতে চেক আপো কৰিছে, তাৰ ৰিপৰ্টটোৱে আনিছিল। সি লগৰীয়া যি হেল্প কৰিছে তাকে কৈছিল যে মোক 100 টকামান কাৰোবাৰ খুজি দিব লাগে, মই গুৱাহাটী যাম বুলি। সিয়ে তাৰমানে আমি যেতিয়া তদন্ত কৰিলোঁ এই লগৰীয়া কেইটাক, তাৰপিছত সিহঁতে মোক জনালে যে ছাৰ এনে ঘটনা। তাৰপিছত মই যেতিয়া দাবা দিলোঁ যে তুমি হেল্প কৰিছা নেকি, তেতিয়া ক'লে যে সি ৱালত উঠিছিল, কৰিব এনেকুৱা চিচুৱেশ্যন পৰিব, এইকাৰণে আমি অলপ দাঙি ধৰিছোঁ। আমাৰ ইয়াত হোষ্টেল একদম ষ্ট্ৰিক্টলি এইটো কৰা আছে, ইয়াতে মোবাইল ইউজ নহয়, টকা পইচা আমি ৰাখিব নিদিওঁ। কোনোবা যদি কিবা লাগে তেনেহ'লে ডাইৰেক্ট আমাৰ ষ্টোৰত আহে বা আমাক এইটো ইনফৰ্ম কৰে, হোষ্টেল ৱাৰ্ডেন আছে, সিহঁতৰ পৰা খুজি ল'ব পাৰে। মানে এইটো আমি পেৰেণ্টছ কনচাৰ্ণ হিচাপে কামটো কৰি থাকোঁ।